সংশোধিত নাগৰিকত্ব আইন বিৰোধী আন্দোলনৰ মাজত ৰাজনৈতিক বিকল্পৰ পোষকতা। গুৱাহাটীৰ চানমাৰি খেলপথাৰত প্ৰথমবাৰৰ বাবে জুবিন গাৰ্গে উত্থাপন কৰিছিল ৰাজনৈতিক বিকল্পৰ প্ৰসংগ। আমাৰ বিকল্প কি, হাতত বিকল্প কি? এজিপিও গাদ্দাৰ কৰিছে, বিশ্বাসঘাতকতা কৰিছে, আমি এতিয়া কি কৰিম? কংগ্ৰেছ আমাৰ কাৰণে বেয়া, নিজৰ পাৰ্টি খুলিম নিজৰ। জুবিন গাৰ্গৰ এই প্ৰস্তাৱলৈ সমৰ্থন জনাই সদ অসম ছাত্ৰ সন্থাই কৈছিল, শিল্পী সমাজৰ সৈতে লগ লাগি ৰাজনৈতিক বিকল্পৰ চিন্তা চৰ্চা কৰাৰ কথা। এতিয়া আমি শিল্পী সমাজৰ লগত কথা পাতি আছো, অসমৰ ৰাইজৰ লগত কথা পাতি বিকল্প কথা ভাবিবলৈ আৰম্ভ কৰিম। আপোনালোকৰ অনুমতি লৈ তেনেকুৱা কথালৈ যাবলৈও আমি কুণ্ঠাবোধ নকৰো। আৰু আজি সদ অসম ছাত্ৰ সন্থাৰ পুনৰবাৰ পোষকতা বিকল্প দলৰ, যি দলে জাতীয়তাবাদৰ বাট দেখুৱাব, যিটো দলে জাতীয় বিষয়ত কোনো ধৰণৰ আপোচ নকৰে, যি দলৰ থাকিব জাতীয়তাবাদী শক্তি। মানুহে ৰাইজে বিচাৰিছে এটা বিকল্প ৰাজনৈতিক পৰিৱেশ এটা তৈয়াৰ হৈছে, আৰু এই গোটেইটোৰ লগত নীতি আদৰ্শৰ প্ৰশ্ন জড়িত হৈ আছে, এটা দৰ্শনৰ এটা বিষয় জড়িত হৈ আছে, আৰু য'ত সুস্থ আঞ্চলিকতাবাদ, জাতীয়তাবাদ, যি জাতীয়তাবাদে জাতীয় সমস্যাসমূহ সমাধানৰ বাট দিব, যিসকল ব্যক্তিয়ে সেই স্থানলৈ গৈ, ৰাজনৈতিক সেই স্থানলৈ গৈ কেতিয়াও জাতীয় বিষয়ত কেতিয়াও কোনো কাৰণতে আপোচ নকৰিব, আপোচহীন এটা ৰাজনৈতিক শক্তি, জাতীয়তাবাদী শক্তিৰ সকলোৱে পোষকতা কৰিছে। আৰু এই বিকল্প দলৰ প্ৰয়োজন আছে নে নাই সেয়া এতিয়া সিদ্ধান্ত ল'ব জনতা জনাৰ্দনে। জনতাই যিয়ে বিচাৰে সেয়াই হ'ব বুলি মন্তব্য সদ অসম ছাত্ৰ সন্থাৰ। ভাবোঁ যে নিশ্চিতভাৱে ৰাইজে বিচাৰিলে সকলো হ'ব, কাৰণ এইখন পৃথিৱীত, এইখন গণতন্ত্ৰত জনতাই মূল শক্তি। জনতা জনাৰ্দন যিহেতু, জনতাই সকলো কাম কৰিব পাৰে, তেওঁলোকে সমাজ গঢ়িব পাৰে, তেওঁলোকে ৰজা ভাঙিব পাৰে, ৰজা পাতিব পাৰে, গতিকে নিশ্চিতভাৱে তেনেকুৱা ধৰণৰ কথা বতৰা আগন্তুক দিনত হ'ব। সময়ৰ আহ্বান, অসমৰ ভৱিষ্যতৰ প্ৰশ্ন জড়িত হৈ আছে। সদ অসম ছাত্ৰ সন্থাৰ স্পষ্ট কথা, আছো সদায়ে অৰাজনৈতিক সংগঠনৰূপে থাকিব, কিন্তু বৰ্তমান পৰিস্থিতিত শিল্পী সমাজৰ সৈতে লগ লাগি সদ অসম ছাত্ৰ সন্থা আগবাঢ়ি আহিছে ৰাজনৈতিক বিকল্পৰ সন্ধানত। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।